গাইস এয়া শুই উঠিছোঁ, 1 মিনিট ৰ'ব, মই বাথৰুমৰ পৰা আহিলোঁ, তাৰপাছত ভিডিঅ'টো আজি ষ্টাৰ্ট কৰিম। আজি মই আপোনালোকক আমাৰ এখন ইয়াত দেখিছে গাটো ধুই আহিলোঁ আৰু এতিয়া সময়টো দেখুৱাই লৈছোঁ। তুমি এতিয়া আপোনাৰ সময়টো হৈছে আপোনাৰ 7:01 আছে। এতিয়া অকণমান সময় কিবা কিবি কাম কৰি লৈ, অকণমান কিবা কিবি চাই লৈ, পঢ়ি লৈ, তাৰপাছত ভাতটো মানে ৰাতিপুৱা আমি নাস্তাটো কৰি লৈ পেলাই যাম আৰু, ঠিক আছে? ভিডিঅ'টো চাই ৰ'ব কিন্তু। হে গাইছ, সাহিত্য সভালৈ যাবলৈ ওলাইছোঁ। দেখিছে বেলেগ এটা ফোনৰ পৰা ফ্লাছ চলাইছোঁ আৰু বেলেগ এটা ফোনত কেমেৰা হৈ আছে, ৰেডমি নোট 7 প্ৰ'ত কেমেৰা হৈ আছে। আৰু এতিয়া সাহিত্য সভালৈ যাম। দেখিছে এনেকৈ হেমলেট চেমলেট পিন্ধি লৈছোঁ, বাইকত যাম আৰু আহি পেলাই আপোনালোকক তাত গৈ পেলাই দেখাম গোটেই বস্তুবিলাক, ঠিক আছে? তো ফাৰ্ষ্ট ডে ইন সাহিত্য সভা, অ'কে, ব'লক গৈ থাকোঁ, ঠিক আছে? ব'লক, ৰাতি যাবলৈ ভাল হ'ব, সেইটো কাৰণে ৰাতি যাবলৈ বাট চাই আছিলোঁ। ব'লক ষ্টাৰ্ট কৰোঁ, ভিডিঅ'টো শেষলৈকে চাই ৰ'ব। ট্ৰেইন গৈছে, দেখিয়ে ইয়াত কি লাইট জ্বলা ৰখা আছে, দেখি ইয়াৰ পৰা লাইট জ্বলি আছে, এইটো মেকুৰী এটা বাটত মৰি আছে। কিন্তু মই এতিয়া ফাৰ্ষ্ট মই মোৰ ৰুমলৈ যাম, ৰুমত গৈ হেমলেট চেমলেট বাইক চাইক এইবিলাক থৈ ফ্ৰেছ হৈ চাৰ্ট চাৰ্ট পিন্ধি ইয়ালে আহিম। প্ৰথম যাওঁ, যেতিয়া ৰুমলৈ যাওঁ, ব'লক গৈ লওঁ। হে গাইজ, ৰুম আহি পাই গ'লোহি হয়, হেমলেট ইয়াতে থ'লোঁ। আৰু কিন্তু এটা কথা, ঠিক মই আহোঁতে ৰুমটো চিনিয়ে পোৱা নাছিলোঁ, কাৰণ ৰুমৰ ফ্ৰণ্টটো গোটেই চেঞ্জ হৈ গ'ল। তাৰ সন্মুখত জুহাল বুলি এখন ৰেষ্টুৰেণ্ট বনাই দিলে, তো মই মানে ৰুম চিনি পোৱা নাছিলোঁ ফাৰ্ষ্ট, এনেকুৱা মানে বনাই দিছিলে। তাৰপাছত কথা হ'ল কি, সকলোৰে লগত এতিয়া ৰুমত আহিও যোগাযোগ বিচ্ছিন্ন হৈ আছে, কাৰণ নেটৱৰ্ক বুলিবলৈ নাম মাত্ৰও নাই। নেটৱৰ্ক আছে, 4 ঘাট আছে, 5 ঘাট আছে, কিন্তু ফোন কানেক্ট আছে, একদম বহুত প্ৰব্লেম হৈ আছে। মই কাৰো লগত সংযোগ কৰিব পৰা নাই, তথাপিও মই এতিয়া যাম, ওলাই যাম, গৈ পেলাই তাতে বিচাৰিম, মোৰ লগৰ নিতাক বিচাৰিম, ইহঁতৰ ভাইটিকেইটাক বিচাৰিম, মা দেউতাহঁতো ইয়াতে আছে, বিচাৰিম, ঠিক আছে? ভিডিঅ' চাই থাকিব, কিন্তু কণ্টিনিউৱাছলি চাই ৰাখিব, স্কিপ নকৰিব, শেষলৈকে চাব, সাহিত্য সভাৰ সকলোবিলাক বস্তু দেখাম, ঠিক আছে? বাই। একেবাৰে গেটৰ দিয়ে যাম, নিজৰ মানে ৰুমৰ গেটৰ দিয়ে যাম, কাৰণ মই সেইফালে গৈ একেবাৰে সাহিত্য সভাৰ মেইন গেটেদি সোমাবলৈ বিচাৰিছোঁ, কাৰণ মেইন গেটেদি এটা কাৰণে চাওক, ভিৰ চাওক কিমান। একচুৱেলি মোৰ ৰুম আছিলে ইয়াত, ইয়াত গৈ এতিয়া জোখাল বনাই দিছে, জোখাল চাওক, ভিৰ চাওক কিমান। একচুৱেলি মোৰ ৰুম আছিলে ইয়াত, ইয়াত গৈ এতিয়া জোখাল বনাই দিছে, জোখাল জোখাল আছে ইয়াত, ইয়াতে জোখাল ইয়াত দেখিছে, হ'ব মানে মই মানে ৰুম ৰুম ইয়াত আছিলে, কিন্তু ইয়াত বৰ্তমান জোখাল আছে, আপোনালোকে ৰাখিব পাৰিব, সেইটো কাৰণে মই খোৰা ঘৰ দি আহিছোঁ। এতিয়া মই এবাৰ মেইন গেটৰ ফালে যাম, ৰাস্তাত বহুত ভিৰ দেখিছেই, তো মানে সন্ধিয়া হৈছে, সব মানুহ ওলাই আহিছে আৰু। পুলিচবিলাকৰ যথেষ্ট কষ্ট হৈছে, তেওঁলোকে গোটেই মানুহবিলাকক কেঁচুৱা ৰখাতে ৰখিবলগীয়া হৈছে। এখন তাৰ মোক চেপিবলৈ লৈছিলে, সেইটো বাচিবলৈ নেচেপিলে, এইটো এখন গেট আৰু সেইখন গেট, সেইখন মই মেইন গেটতে যাম, সেইখন মেইন গেট নহয়, তো এইখন হৈছে মেইন গেট, মেইন গেটতে আহিছোঁ। আৰু যদি বৰ্তমান কৰোণা মহামাৰীৰ সময় হ'লহেঁতেন, তো এইটো হ'বই নোৱাৰে, লাকিলি কৰোণা ইজ পাষ্ট, অসম সাহিত্য সভা ইজ কামিং। সুন্দৰকে চাই যাওক, গোটেইবিলাক দেখাই গৈছিলো, কেমেৰা ভালে পাইছে, নাইট কেমেৰা, এতিয়া বেক কেমেৰা কৰি দেখাছো হা, এখন
Now I will call to my friend Nita. So the connection is now busy, must busy. It's a video bonus, okay, the video after the people will go far. কারণ এইটো কেতিয়াবা বেয়া অ'কে মিঠা নুডলে মই ফুল লগাইছোঁ বৰ্তমান নাই ৰিঙে কৰা নাই ফোন অভি সামনে আগৰ মেৰা দোষ হোতা তো অভি অচ্ছা লাগা তো নাই Okay, so then I am calling him, but he's out of network, right? So, Hi, That's the who has it, but get the cars. Money get to Sabopai, Jim, Niki, or not so that I get Sabopai. So, Kitabe, Kondo, who Tangor was our capsule, who is a portable application. The Yea Kitab, the Kise, to Mosari Panabo, Jotu Esu, Mato Kitabo to Kanyakuni, the Kibobo. Our Kinibu, who Kitab Kinibo by one. A hoax and Kitab, like a lot of silo. I am going to go to the market. The last of Dukan Hulariat, our head decided to some man here in a camellia. Mana Edisia or Zutezaka Bastet, or Hazoku Guaro. Get a hot guitar mob beside one of us, he had a disilo, perhaps a decade. Okay. Yes, no Hago committee took a man who like a crowd board like yes, a rich boy, Tata, Bullock. I'm going to go to the hospital.